মই মনমি চেমনমি কিচেন এণ্ড ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া শীতকালি বিভিন্ন ধৰণৰ পাচলি ওলাইছে, সকলোৰে প্ৰিয় এই পাচলিবোৰ। তাৰে এখন একেবাৰে সাধাৰণ নিৰামিষ থালি লৈ আহিছোঁ আজিৰ ব্লগটোত। আজি ছুটি ল'লোঁ স্কুলৰ পৰা। আচলতে মই এটা কাৰণে ছুটি ল'লোঁ, মোৰ কেইবাটাও কাম আছিলে, ব্লাড টেষ্ট কেইটামান কৰিবলৈ আছিলে আৰু থাইৰয়ড আছে মোৰ। থাইৰয়ডটোৰ প্ৰত্যেক তিনিমাহৰ মূৰে মূৰে মই টেষ্ট কৰি থাকোঁ আৰু সেইটো কৰিবলৈ আচলতে স্কুল ছুটি ল'ব নালাগে। তাৰ উপৰিও মই কেইবাটাও ব্লাড টেষ্ট কৰাইছিলোঁ, মাজে মাজে কৰাই থাকোঁ, এনেই হেল্থ চেকআপ টাইপত আৰু। সেইখিনি আছিলে আৰু কেইটামান কাম আছিলে, সেইকাৰণে দুটা ছুটিয়ে বাছি আছিলে। এটা আজি ল'লোঁ আৰু এটা ডিচেম্বৰলৈ থৈছোঁ, ডিচেম্বৰত লাগিব এটা। গতিকে তেনেকৈ মিলাই মেলি আৰু ছুটি ল'লোঁ, লৈ পেলাই কামখিনি কৰি আহিলোঁ। আহি 12টা বজাত ঘৰ পালোঁহি, তাৰপিছতেই কৰিলোঁ হেনা, সেয়া চব হেনা কৰিলোঁ। এতিয়াও মোৰ কিন্তু এয়া অকণমান স্কিনত দাগ আছেই, সাধাৰণতে কৰিবলৈ সময় নহয়, যোৱা দেওবাৰেও সময় নাপালোঁ, হেনা কৰিলোঁ। আৰু এতিয়া আপোনালোকৰ লগত পাতোঁ মই স্কিন কেয়াৰ কথা। ঠাণ্ডাকালি স্কিন কেয়াৰ কৰাটো সঁচাকৈ বহুত দৰকাৰী, বিশেষকৈ আমি ক্ৰীম ব্যৱহাৰ কৰোঁ বা যিকোনো বস্তু ব্যৱহাৰ কৰোঁ, সেই ব্যৱহাৰ কৰা বস্তুখিনিত আমাৰ দৰকাৰী কি কি বস্তু লাগে সেইখিনি আমি চিন্তা কৰি ল'ব লাগে। আচলতে ঠাণ্ডাকালি মৌ জোল, মলাই আমাৰ স্কিনৰ কাৰণে খুব দৰকাৰী। আগতে মই কেইবাটাও DIY ফেচ পেক কৰি আপোনালোকক দেখুৱাইছিলোঁ, তাত মৌ জোল, মলাই এইবিলাক কিবা কিবি দিছিলোঁ, বেচন দিছিলোঁ আৰু ঘৰত থকা এল'ভেৰা দিছিলোঁ। এইবিলাক সকলো দি পেলাই মই আপোনালোকক ফেচ পেক বনাই দেখুৱাইছিলোঁ, কেইবাটাও ভিডিঅ' দেখুৱাইছোঁ। আৰু সকলোৰে সময় নাথাকিব পাৰে, সেইকাৰণে আপোনালোকে এনেকুৱা কিছুমান প্ৰডাক্ট বাছি ল'ব যিবিলাকত হানি বা মলাই থাকে, আৰু মই তেনেকুৱা প্ৰডাক্টেই বৰ্তমান ব্যৱহাৰ কৰি আছোঁ। মই কৰি আছোঁ মামাআৰ্থৰ হানি মালাই কল ক্ৰীমটো, এইটো চাওক মই দেখাইছোঁ, মামাআৰ্থৰ হানি মালাই কল ক্ৰীম, এফালে এইটো দেখাই দিছোঁ এইটো। আৰু ইয়াৰ লগতে বডি লোচনো একে পাই যাব আপোনালোকে, এইটো মামাআৰ্থৰ হানি মালাই বডি লোচন। আৰু ইয়াত থকা মৌ জোলে আমাৰ স্কিনখন একদম টাইট কৰি ৰাখে আৰু সেইকাৰণে গ্ল' কৰে স্কিনখন। আপোনালোকে চাবচোন যেতিয়া এনেকৈ টাইট হৈ যায় তেতিয়া গ্ল' কৰে, আৰু ই টাইট কৰি ৰখাত সহায় কৰে, সেইকাৰণে আমাৰ স্কিনটোৱে গ্ল' কৰে। আৰু মলায়ে আমাৰ স্কিনখন পুৰা ময়েষ্ট কৰি ৰাখে আৰু কোমল কৰি ৰাখে। আৰু মামাআৰ্থৰ এই ক্ৰীমটো মই ব্যৱহাৰ কৰি ভাল পাইছোঁ, আপোনালোকে চাওক। এইটো মোৰ হ'ল 20 দিনমান হ'ল, এইখিনি চাওক, মই অকণমান আপোনালোকক ব্যৱহাৰ কৰি দেখুৱাই দিম। গা ধুই আহিছোঁ মই, এতিয়া অলপমান ল'ব, বেছি ব্যৱহাৰ কৰিবই নালাগে, অকণমান ল'লেই হ'ল। আপোনালোকে ঘঁহাৰ লগে লগে গমেই পাই যাব, ই আচলতে গোটেই দিনটোৱে স্কিনখন ময়শ্চাৰ কৰি ৰাখে। মই ৰাতিপুৱা ঘঁহি যাওঁ নহয় স্কুললৈ, গোটেই দিনটোৱে স্কিনখন ভাল হৈ থাকে আৰু ডিপলি মানে ময়শ্চাৰ কৰে। আৰু ঘঁহি দিয়াৰ পিছত একদম সঁচাকৈ এটা গ্ল' আহি যায়। অকণমান আপোনালোকক এয়া দেখুৱাই দিছোঁ চব, মানে বেছি আঠাইঠি নহয়, যে কলক্ৰীম ঘঁহাৰ পিছত মুখখন কিবা গৰম গৰম উঠি থাকে বা কিবা আঠাইঠি লাগে, আঠাইঠি নালাগে, খুব সোনকালে এবজৰ্ব হৈ যায় এয়া। আৰু একদম ড্ৰাইনেছটো আঁতৰাই দিয়ে, কোমল কোমল লাগে, ভাল লাগে। আপোনালোকে ঘঁহো যদি মানে ইচ্ছা কৰে ঘঁহিবচোন, বহুত ভাল পাব, মই বহুতেই ভাল পাইছোঁ এয়াচোন। আৰু এনেকৈ যদি স্কিনখন কোমল হৈ থাকে, নৰম হৈ থাকে, শুকাবলৈ নিদিয়ে আপোনালোকে, তেতিয়া ৰিংকলছবিলাকো নপৰে সোনকালে। আৰু এইটো অকণমান মই উলিয়াই হাতলৈ পাম কৰিবলৈ দিগদাৰ হৈছে, অকণমান ঘঁহি দেখুৱাইছোঁ আপোনালোকক, এয়াচোন। আপোনালোকে ৰিজাল্টটো দেখিলে, মামাআৰ্থৰ মোৰ আৰু এটা কথা ভাল লাগে, আপোনালোকক সদায় কৈয়ে আহিছোঁ, মামাআৰ্থে প্লেন গুডনেছ ইনিচিয়েটিভ এটা লৈছে। 2025ৰ ভিতৰত 1 মিলিয়ন গছ ৰোৱাৰ প্লেন কৰিছে। আৰু আপোনালোকে যদি তেওঁলোকৰ ৱেবছাইটত গৈ যিকোনো বস্তু অৰ্ডাৰ দিয়ে, প্ৰত্যেকটো বস্তুৰ লগতে তেওঁলোকে আগতেই ৰোৱা এজোপা গছ লিংক কৰি দিয়ে। আৰু তেওঁলোকে গুডনেছ ইনচাইডাৰ এটা প্ৰগ্ৰেম ৰাখিছে, সেই প্ৰগ্ৰেমৰ ভিতৰত যদি আপোনালোকে যিকোনো বস্তু অৰ্ডাৰ দিয়ে তেতিয়াহ'লে প্ৰত্যেকটো অৰ্ডাৰৰ লগত দুটাকৈ ট্ৰেভেল চাইজ গিফ্ট পাব আৰু লগতে ফ্ৰী শ্বিপিং আছে।
এক্সক্লুসিভ অফার আছে সেল চলি আছে নতিকে আপোনালোকে সেলত বস্তু কিনিব পাৰিব মামাআর্থৰ সকলোবিলাক বস্তু Amazon Flipkart Nykaa উপলব্ধ আৰু তেওঁলোকৰ নিজৰ এটা এপ আছে আৰু তেওঁলোকৰ এপত যদি গৈ আপোনালোকে বস্তু ক্ৰয় কৰে তেতিয়া হলে মোৰ কুপন কোড ব্যৱহাৰ কৰিব এটো MONMI2022 আৰু মোৰ কুপন কোড ব্যৱহাৰ কৰিলে আপোনালোকে 20% অফ পাব তেন্তে দেৰি নকৰিব যদি আপোনালোকৰ এই হনি মালাই ৰেঞ্জৰ কোল্ড ক্ৰীমটো বডি লোচনটো মানে ভাবিছে কিনিম বুলি তেতিয়া হলে আপোনালোকে জলদি জলদি যাওক ডেসক্রিপশনত লিংক দিয়া আছে আপোনালোকে পারচেজ কৰি ল'ব পাৰিব আৰু এতিয়া ভাত খাব হলে ভাত খাবলৈ যাওঁ এই সিম্পল দাইল ভাত হেয়াৰ নৱেম্বৰ মাহত যিটো ঠাণ্ডা পৰিব লাগিছিলে সিমানটো ঠাণ্ডা অহা নাই নহয়নে কিন্তু হ'লেও ঠাণ্ডা আহিব বাৰু ঠাণ্ডা দিনকেইটা মোৰ খুবেই প্ৰিয় কিয় জানেনে এক নম্বৰ কথা হ'ল কাম কৰি ভাল লাগে গৰম নুঠে ভাগৰ নালাগে আৰু দুই নম্বৰ কথা হ'ল মোৰ প্ৰিয় প্ৰিয় পাচলিবোৰ বজাৰ নধৰা হৈ থাকে আৰু এতিয়া মই প্ৰথমতে পাণ কেইখিলামান আনিছিলোঁ মিঠাপতি পাণ মই নিজে বজাৰ কৰি আনিছোঁ মিঠাপতি পাণৰ চুফাৰি অকণ মাজে মাজে খাই থাকোঁ আপোনালোকে দেখে চাগে আৰু কওঁ কেতিয়াবা সেইকাৰণে কিনি আনি থৈ দিওঁ মই অৱশ্যে দোকানত কিনি পেলাই পাণ নাখাওঁ আৰু প্ৰথমতে পিঁয়াজপাত অলপ সৰহকৈ কাটি ল'ম আজি যিকেইটা বস্তু বনাম চব পিঁয়াজপাত দিয়ে বনাম কাৰণ সঁচাকৈ ভাল লাগে ঠাণ্ডাকালি এনেকুৱা বস্তুবিলাক দি পেলাই আঞ্জা ভাজিৰ জুতি লৈ পেলাই প্ৰথমতে কেইটামান ৰহৰ দাইল তুলি লওঁ আজি আটলাণ্টাৰো অন্তৰীক্ষ নাথাকে পালকিৰ বাৰ্থডে পুৰণা ঘৰ থাকিবলৈ যাব যিহেতু ৰাতি ভাত খোৱাকৈ মাতিছিলে সিহঁতক আমি দুটাহে গতিকে ৰহৰ দাইল কেইটামান ধুই লৈছোঁ মূলা দি ৰহৰ দাইল বনাম ৰহৰ দাইলত অমিতা দিয়া ৰহৰ দাইলত ওলকবি দিয়া ৰহৰ দাইলত মূলা দিয়া এনেকুৱাবোৰ বনালে ৰেচিপি সঁচাকৈ খুবেই ভাল লাগে খাই ঠাণ্ডা দিনকেইটাত আৰু আজি মই মূলা দি ৰহৰ দাইল বনাম সেইকাৰণে দুটা মূলা মই কাটি লৈছোঁ টুকুৰা টুকুৰকৈ দিম ৰহৰ দাইল বেছি নহয় বাৰু দুজনমানৰ কাৰণেই বনাইছোঁ আৰু সেয়া মূলা কাটি ৰহৰ দাইলখিনি তুলি দিওঁ তাৰপিছত বনাম এটা আলু ভাজি একদম চিম্পল পিঁয়াজপাত দি পেলাই বনাম আপোনালোকে হয়তো খাইছে যিসকলে নাই খোৱা মোক কমেণ্ট কৰিবচোন দেই আজি ৰেচিপিকেইটা একেবাৰেই চিম্পল মই আলু কাটি ল'লোঁ কেৰাহীত 2 চামুচমান সৰিয়হৰ তেল দিছোঁ আৰু কেইটামান কালজিৰা দিছোঁ আৰু সেয়া চব ডোখৰ ডোখৰকৈ আলু কাটি লৈছিলোঁ সেয়া দিছোঁ নতুন আলু থাকিলে বেছি ভাল নতুন আলু বজাৰত ওলোৱা নাই নিমখ হালধি দিছোঁ আন্তাজমতে আৰু এয়া চব মই লৰাই লৈছোঁ আলু ভাজিটো মই একেবাৰে তেল ওলাই যোৱাকৈ নবনাওঁ মই বেয়া পাওঁ বেছি তেল হ'লে খাই অকণমান জলকীয়া গুড়ি দিছোঁ আৰু যিহেতু মই কম তেল দি আলু ভাজিছোঁ সেইকাৰণে মই আপোনালোকক এটা ট্ৰিক শিকাই দিম চাওক এনেকৈ এক ছাটি মাৰি মাৰিব হাতেদি বেছি নহয় কাৰণ হালধি আৰু জলকীয়া গুড়িখিনি তেলত জ্বলি নাযায় তেতিয়া আৰু ঢাক মাৰি থ'ব গাপতে সিজিব এফালে ৰহৰ দাইলত তেল মাৰোঁ জিৰা শুকান জলকীয়া মই সদায় সাধাৰণভাৱে ঘৰত ৰহৰ দাইলত তেল মাৰোঁ জিৰা শুকান জলকীয়া দিহে আৰু সৰহকৈ অলপমান পিঁয়াজপাত দি দিছোঁ পিঁয়াজপাতখিনি মই প্ৰায় 2 মিনিটমান লৰক ফৰক কৰিম বেছি সিজিবলৈ নিদিওঁ এনেকৈ খাই চাবচোন ভাল লাগে একদম ক'লা কৰি ভাজি মই নেপেলাওঁ আৰু এয়া পিঁয়াজপাত লৰোৱা হৈ গ'ল পিঁয়াজখিনি দি দিছোঁ প্ৰেচাৰটো অখালি মই পানী দি দিছোঁ এইখিনি উতলিলেই কেঁচা ধনিয়া কাটি দিম ৰহৰ দাইল হৈ যাব আৰু সোৱাদৰ বাবে অকণমান চেনি দিছোঁ মই ৰহৰ দাইলত অকণমান চেনি ব্যৱহাৰ কৰোঁ আৰু এয়া উতলে মানে মই আপোনালোকক ভাজিখন দেখুৱাই দিছোঁ কম তেলত বনোৱা আলু যদিও পানী এছাটি মাৰি ঢাক মাৰি দিছিলোঁ যে সুন্দৰকৈ সিজিছে চাওক তলতো লাগি ধৰা নাই আৰু এতিয়া দিছোঁ মই পিঁয়াজপাত পিঁয়াজপাত অলপ সৰহকৈ দিছোঁ আচলতে পিঁয়াজপাত আৰু আলুৰ ভাজি এখন আৰু এনেকৈ লৰাই পেলাই আকৌ 3 মিনিটমান মই কম জুইত ঢাকি ৰাখিম আপোনালোকে যদি ইচ্ছা কৰে তেলি তেলি ভাজি খাবলৈ বিচাৰে তেতিয়া তেল অলপ সৰহকৈ দিব মই আৰু এওঁহে খাম বিশেষকৈ ৰাতি খাম সেইকাৰণে অকণমান হেল্ডিকৈ বনাইছোঁ জালি এখন পাৰি বৰবেঙেনা এটা বিলাহীয়ে পুৰিছোঁ পিটিকা বনাম এই পিটিকাটো সঁচাকৈ খাই সকলোৰে ভাল পাইছেগৈ নহয়নে আমাৰো অতিয়ে প্ৰিয় এইফালে আলু ভাজি হৈ গ'ল মই ইয়াতো অকণমান ধনিয়া হাতেৰে মুচৰি পেলাই ছিঙি দিছোঁ গোন্ধটো ভাল হয় তেতিয়া ঢাক মাৰি ৰাখিছোঁ
বেঙেনা বিলাহী পোৰাৰ পিছত মই তিনিটা জলফাই পুৰিছোঁ ইয়াৰো অকণমান পিটিকা বনাম ৰহৰ দাইলৰ লগত জমিব চুলিখিনি বান্ধি লৈছোঁ প্ৰথমতে মন কৰিছিলে মই ডিঙিত কাপোৰ এখন মাৰি আছিলোঁ মানে ইমান এলাৰ্জি কাহ এটা হৈছে আজি বহুত দিনৰ পৰা মানে 15 দিনমানৰ আগতে চৰ্দি লাগিছিলে এবাৰ অকণমান কাহ হ'ল তাৰপিছত ভাল হ'ল আকৌ মাজে মাজে এনেকুৱা হয় 4 দিনমান ভাল থাকে আকৌ কেইদিনমানৰ পিছত হয় এনেকুৱা নিচিনা হৈ আছে আজি আগবেলাৰ পৰা ডিঙিটো খজুৱাই খজুৱাই কাহ এটা হৈ আছে তাৰপিছতে ডিঙিত কাপোৰ এখন মাৰি থৈছিলোঁ এতিয়া খানা বনাইতো এনেকুৱাই ঘামিছোঁ কাপোৰখন খুলি থৈছোঁ আৰু আপোনালোকক লগত কথা পতাই নাই মই আচলতে আহিয়ে ইমান দেৰি হৈছে মই 6:30 বজাত খোজকাঢ়িলোঁ ৰাতিপুৱা একদম সময় নহয় খোজকাঢ়িবলৈ আৰু ৱেটটো বাঢ়ি গৈছে গম পাইছেনে বহুত ৱেটটো বাঢ়িছে মোৰ কাৰণ ফিজিকেল এক্সাৰচাইজ তেনেকৈ নাই ৰাতিপুৱাইতো য়োগা কৰোঁ দেই মই 15 মিনিট য়োগা কৰোঁ আৰু ভৰি এক্সাৰচাইজকেইটা 15 মিনিট কৰোঁ মাত্ৰ আধা ঘণ্টা কৰোঁ আধা ঘণ্টা যথেষ্ট নহয় আৰু বেলেগ মানে ফেট কমোৱা এক্সাৰচাইজ একদম কৰিবলৈ সময় পোৱা নাই সেইকাৰণে ৱেটটো বাঢ়ি গৈছে আচলতে এতিয়া মোক ধুনীয়া দেখিব নালাগে বোলে মই স্লিম ফিগাৰ হওঁ আমুক হ'ল আচলতে ৱেটটো যেতিয়া কমি থাকে তেতিয়া ভৰিৰ বিষটো যে আছে মোৰ সেইটো কমি থাকে আৰু ৱেটটো বাঢ়িলে ন' ডাউট ভৰিটোত কষ্ট হয় যে সেইকাৰণে এইকেইদিনমান মই নিজকে নিজে গম পাইছোঁ ৱেটটো অকণমান বাঢ়িছে সেইকাৰণে আজি 15 দিনমান হৈছে মই আমাৰ ঘৰৰ পৰা ৰেষ্টুৰেণ্টলৈ খোজকাঢ়িলে মোৰ খোজত মানে 15-20 মিনিটমান লাগে কাৰণ মই লাহে লাহে খোজকাঢ়োঁ ডক্টৰে খুব খৰকৈ খোজকাঢ়িবলৈ মানা কৰিছে মানে মই বিষটো এতিয়া মোৰ নাই কিন্তু ডক্টৰে এতিয়া ৰেষ্ট্ৰিকশ্যনখিনি মই পূৰা মানি আছোঁ খোজকাঢ়িবলৈ কয় লাহে লাহে খোজকাঢ়িবলৈ কয় আৰু আধা ঘণ্টাতকৈ বেছি খোজকাঢ়িবলৈ মানা কৰে সেইকাৰণে মই লাহে লাহে খোজকাঢ়ি যাওঁতে মোৰ 15-20 মিনিট লাগি যায় আৰু সৰু সুৰা কিবা পাচলি থাকিলে মই লৈ লওঁ লৈ লৈ আমাৰ চিনাকি পাচলি এটা আছে তৰাজান বজাৰ মোৰ পচন্দৰ কিবা যদি মোৰ ঘৰত নাই বা খাবলৈ মন যায় গৈ পেলাই খোজকাঢ়ি লৈ লওঁ লৈ লৈ পেকেট কৰি সেইখিনিতে থৈ দিওঁ তাৰপিছত আকৌ খোজকাঢ়ি ৰেষ্টুৰেণ্ট পাওঁ তাৰ 9:30-9:30 বজালৈকে থাকোঁ বা 9টালৈকে থাকোঁ তাৰপৰা গুচি আহোঁ আজি 9:15লৈকে থাকিলোঁ থাকি এওঁক ক'লোঁ মোক থৈ আহাগৈ এওঁ অকণমান সময় থাকে আৰু সন্ধিয়া মানে 8টামান বজাত অন্তৰীক্ষমান ওলাই যায় কাৰণ তাতো মন যায় অকণমান ওলাবলৈ দিনটো থাকে ন গতিকে আৰু আটলাণ্টাও থাকে আটলাণ্টা কালিয়ে পৰা নাই ঘৰত বুলিব পাৰি পালকিৰ আজি বাৰ্থডে আৰু এইখিনিতে মই মনত পৰোঁতেই কৈ দিওঁ হেপী বাৰ্থডে পালকি তাইক মই কালি ৰাতি 12টা বজাতে উইচ কৰিলোঁ আৰু ইনুবোৰ অকণমান গাটো বেয়া নহ'লে আজি তাত পূৰা ধৰ্ণা চৰ্ণা দি খানা খালোগৈহেঁতেন দিনত বাৰু স্কুল আছিলে আজি লাচিত দিৱস বন্ধ যদিও আমাৰ আমি উদযাপন কৰিছিলোঁ আৰু আটলাণ্টা কালিয়ে পৰা তাতেই আছে আজি তাই চাগে কে কি বনাব আৰু পালকিৰ লগত মিলি ইনুবোৰ যিহেতু অকণমান গাটো বেয়া আৰু অন্তৰী ৰেষ্টুৰেণ্ট ভোট কৰি তালৈকে যাব বুঢ়া বুঢ়ী আমি দুটা বাজি খোৱা এনেই সাধাৰণতে সদায় ৰুটি খাওঁ ৰাতি আজি মোৰ দিনত ভাত খোৱা নহ'লে স্কুলত চিংৰা চাহ খাই দিলোঁ পেটটো ভৰি গ'ল আহি খাবলৈ মনেই নগ'লে সেইকাৰণে ভাবিছোঁ ভাত অকণমান খাম আৰু আজি বৃহস্পতিবাৰ নিৰামিষ থালি এখনকে বনাওঁ একেবাৰে চিম্পল আৰু মোৰ বহুত দিন পিঁয়াজ পাত খাবলৈ মন গৈ আছিলে সেইকাৰণে মই নিজেই গ'লোঁ পিঁয়াজ পাত কিনিলোঁ আৰু এওঁৰ লগত আহোঁতে বজাৰখিনি লৈ আনিলোঁ আৰু এতিয়া বনাই আছোঁ মই এটা কথা ভাত অকল মইহে খাম দেই এওঁ ৰুটি খাব গতিকে ফ্ৰিজত আটা মাৰি থোৱা আছিলে উলিয়াই থৈছোঁ এওঁক ৰুটি দুখন বনাই দিম মই ভাত খাম হৈ যাব আৰু আমাৰ চিনেমানৰ 3টা আছে যে মাৰ্ফি বিউ মিঠি চেমটো নাইয়ে মই আগতে কেইবাবাৰো কৈছোঁ এতিয়া আহিলে পিটিকা বনোৱাৰ সময় বেঙেনা বিলাহী চাফা কৰি ল'লোঁ বেঙেনাটো ফালি পেলাই পোক আছে নি চাই ল'লোঁ কেঁচা সৰিয়হৰ তেল নিমখ দি পেলাই এতিয়া পিটিকি লৈছোঁ লগত দিছোঁ পিঁয়াজ কেঁচা জলকীয়া ধনিয়া কাৰ কাৰ প্ৰিয় জনাব চামুচ ব্যৱহাৰ কৰাতকৈ হাতেৰে এনেকৈ ভালকৈ মিলাই পিটিকিলেহে পিটিকাৰ সোৱাদ বাঢ়ে কিন্তু কয় নহয় 2টা আঙুলিৰ ফাঁকেদি ওলাই গ'লেহে পিটিকাৰ সোৱাদ বেছি হয় গতিকে মই হাতেৰে সুন্দৰকৈ পিটিকি ল'লোঁ এতিয়া জলফাই পিটিকাৰ বাবে ধনিয়া অকণমান মুচৰি লৈছোঁ হাতেৰে কুমলীয়া কুমলীয়া ধনিয়া আৰু জলকীয়াটো ইমান ডাঙৰ মই অৱশ্যে এটুকুৰাহে দিম নিমখ তেল দিলোঁ আৰু এইয়া চাওক জলকীয়াটো মুচৰি লৈছোঁ বাহ
মুখৰ পানী ওলাই গৈছেগৈ। জলফাই পুৰা পিটিকা সকলোৱে প্ৰিয়। দিনত খাবলৈ বেছি ভাল, দিনত যে একেবাৰে সময় নহয় সেইকাৰণে ৰাতিয়ে আজি জুতি লৈছোঁ। আৰু এতিয়া পিঁয়াজ পাতৰ বৰ বনাম। সৰহকৈ পিঁয়াজ পাত লৈছোঁ, বেচন কম ল'ব, পিঁয়াজ পাত সৰহকৈ ল'ব। অকণমান হালধি, নিমখ, জলকীয়া গুড়ি দিছোঁ। আপোনালোকে আৰু কিবা যোগ কৰিব পাৰে মছলা, মই নাই কৰা। আৰু মুঠিয়াই মুঠিয়াই সানি ল'ম, বেছি ঢিলা হ'লে পিছে বৰটো ভাল নহয় খাবলৈ। গতিকে এটা জোখত ভালকৈ সানি ল'ব। এয়া চব বৰৰ জোখ হৈ গ'ল, মই ধুনীয়াকৈ সানি ল'লোঁ। এতিয়া তেলত মই বৰকেইটা ভাজিলেই ভাত বাঢ়িব পৰা হৈ যাব। মইহে খাম পিছে ভাত অলপমান, এওঁ ৰুটি খাব, আকৌ এবাৰ কৈছোঁ। আৰু এইখন ঠাণ্ডাকালি মোৰ প্ৰিয় পাচলিৰ এখন একেবাৰে নিৰামিষ আৰু সাধাৰণ থাল আজি আপোনালোকলৈ আগবঢ়ালোঁ। কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব।